কলিজাৰ আধা সপোনে দি থাকে সমস্ত ভাৱনাৰ অধিকাৰী তেওঁ ভীষণ অভিমানী আৰু মইতো তেওঁৰ অভিমান গুচাবলৈ কেতিয়াবা গোটেই হেমকোষখন প্ৰয়োগ কৰিও বিফল। তেনে পৰত বুকুত পৃথিৱীৰ সমস্ত বেজাৰবোৰে আহি ভিৰ কৰেহি। বিৰহত কলিজাৰ আধাখিনি ফাটি চিটি যোৱাৰ উপক্ৰম। কলিজাৰ বাকী আধাখিনিতো তেওঁৰ দখলত। অভিমানে ভৰা মৰম সনা তেওঁৰ শব্দবোৰত ৰন্ধ্ৰে ৰন্ধ্ৰে বিয়পে প্ৰশান্তিৰ বিচ্ছুৰিত কণা। তেওঁৰ দুচকুত বিদ্যমান সহজতে তেওঁৰ প্ৰতি আকৃষ্ট কৰিব পৰা অপৰিসীম ক্ষমতা। নিশা দুপৰত তেওঁ আহে সপোনত শেৱালিৰ সুবাস বিলাবলৈ। নাজানো কি মায়াৰে মন প্ৰাণ হৰিলে, ধুখৰিত হৈ থকা হিয়াৰ দাপোনত প্ৰতিপল মাথো তেওঁৰ ছবিটিহে জিলিকে। শান্তিৰ নিজৰা বোৱাই সুখ উপহাৰ দিবলৈ প্ৰতিটো ক্ষণত পূৰ্ণিমাৰ জোনটিৰ দৰে তেওঁৰ পৃথিৱীক জিলিকোৱাৰ দুৰ্বাৰ হেঁপাহ প্ৰাণত। ৰামধেনুৰ দৰে ক্ষণস্থায়ী সময়ৰ বাবে তেওঁৰ মৰমৰ ৰহণ লগা অভিমানত উশাহবোৰ ভৰোণ হয় বিৰহত। ঈপ্সিত লক্ষ্যৰ বাটত আউল লগাৰ ভয়ত শোকত তৃপ্ত হৈ পৰে মোৰ মস্তিষ্ক। অভিমানী দুচকুৰে নিগৰা বুকু দেই নিয়া চকুলোৰ বেজাৰত পাৰ হোৱা বিনিদ্ৰ ৰজনীত বুকুত জ্বলে জ্বলন্ত অগ্নিশিখা। মন যায় আবেলিৰ বেলিৰ অন্তিম আভাখিনি আজুৰি আনি দিবলৈ তেওঁৰ কোচত। তেওঁ কাষৰত পোৱা পৰত সময় দৌৰে তেজাল ঘোঁৰাৰ পিঠিত। তেওঁৰ অভিমানৰ বিপৰীতে থকা অপৰিসীম মৰম, ভালপোৱা কিম্বা বিশ্বাসে মনে প্ৰাণে বিচৰা ক্ষেত্ৰত আগুৱাই যাবলৈ সাহস যোগায়। দুবৰিত নিয়ৰৰ কণা জিলিকি নিয়ৰ সনা ঋতুক সমৃদ্ধ কৰাৰ দৰে নিজৰ আকাশৰ পৰিধিৰ পৰাই জীৱনৰ ৰ'দে দেই পুৰি নিয়াৰ পৰা ৰক্ষা কৰিবলৈ মেঘৰ ছাঁ হৈ থাকিবানে সদায়?